বাদাম খিনি হইতে নহৰু আৰু আদা পিয়াজ খিনি একেলগে পেষ্ট বনালো। এতিয়া মই কেৰাহীত দুচামচ বাটাৰ দিলো। বাটাৰ দি এইদৰে পেষ্টটো দি লৰাই থাকিলো। ইয়াতে মই এতিয়া হালধিও দি দিম। হালধি আৰু নিমখ একেলগে দি লৰাই দিম। হালধি নিমখ তেলতে দি দিম। সদায় যিকোনো ৰেচিপি বনাওঁতে তেতিয়া হালধি কেঁচা গোন্ধ কেতিয়াবা থাকি যায় যে তেলত দি দিলে ধুনীয়া গোন্ধ এটা লয়। সাধাৰণতে মছলা নাখাওঁ, কিন্তু মই ইয়াত এইটো ৰেচিপিত এচামুচমান জিৰা গুড়ি, ধনিয়া গুড়ি আৰু অলপমান এতিয়া ইয়াত মই বিলাহী পেষ্ট দিম। দেখিছেনে বৰ ধুনীয়া ৰং এটা আহিছে। ইয়াত মই অলপ জালুকৰ গুড়িও দিলোঁ। আৰু এইদৰে হোৱাৰ পিছত ক্ৰীম অলপ ঢালি দিলোঁ। মোৰ ক্ৰীমটো পেকেটটো হ'লেতো পানী নিচিনাই হৈ গ'ল। ক্ৰীমটো ডাঠ নাছিলে, গৰমৰ কাৰণে নেকি নাজানো। দেখিছেনে ক্ৰীমটো পনীয়াকৈ ওলাইছে, চাই ল'ব আপোনালোকে। আৰু এইদৰে ক্ৰীম দি নমাই থলোঁ। খাবলৈ বৰ সোৱাদ হয়, এবাৰমান বনাই খাই চাব পাৰিলে। সেইবোৰ খোৱাৰ উপযোগী, মই নিজেহে নামটো দিছোঁ দেই। বাদামৰ সৈতে চিকেন বাটাৰ মছলা।